বৰক্ষেত্ৰীত শিক্ষাৰ নামত ভেকু ভাওনা। ছয় মাহে লকডাউন হৈ আছে ছাত্ৰবিহীন এখন বিদ্যালয়। ৰান্ধনি ঘৰত ফলক আৰিয়ে প্ৰধান শিক্ষকে সৰকাইছে মধ্যাহ্ন ভোজনৰ চাউল। চৰকাৰী ঘোষণাক অঙ্গুষ্ঠ দেখুৱাই মধ্যাহ্ন ভোজনৰ চাউল প্ৰধান শিক্ষকৰ ভঁৰালত। চকুমুদা কুলিৰ ভাও শিক্ষা বিষয়াৰ। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শিক্ষা সংস্কাৰৰ এখন পুতৌলগা ছবি পোহৰলৈ আহিছে নলবাৰী জিলাৰ বৰক্ষেত্ৰীত। বিদ্যালয়ৰ নামত এখন ফলক লগায়ে প্ৰধান শিক্ষকে চলাইছে লুণ্ঠন। বৰক্ষেত্ৰী শিক্ষাখণ্ডৰ অন্তৰ্গত কলতলী চৰৰ এখন অপ্ৰাদেশিককৃত প্ৰাথমিক বিদ্যালয়ৰ কৰ্মকাণ্ডই স্তম্ভিত কৰি তুলিছে সৰ্বসাধাৰণ ৰাইজক। বিদ্যালয়খনত হেনো ছয় মাহে চলে লকডাউন। নিচেই ওচৰত থাকিও ছয় মাহে বিদ্যালয়লৈ নাহে প্ৰধান শিক্ষক। চলিত বৰ্ষত বিদ্যালয়খনত নাই এজনো পঞ্জীয়নভুক্ত ছাত্ৰ ছাত্ৰী। কলতলী চৰ আঞ্চলিক প্ৰাথমিক বিদ্যালয়ৰ নামত আছে মাথো এটা জহি খহি যোৱা চৰকাৰী ৰান্ধনীঘৰ। ৰান্ধনীগৃহটিতে বিদ্যালয়ৰ এখন ফলক লগাই প্ৰধান শিক্ষক আকবৰ হুছেইনে চলাইছে লুণ্ঠন ৰাজ। অভিযোগ অনুসৰি আজি বিগত দুটা বছৰ খুওৱা নাই ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজন। আনকি বিশ্বত ত্ৰাসৰ সৃষ্টি কৰা মাৰাত্মক কৰোণা ভাইৰাছ সংক্ৰমণৰ প্ৰতিৰোধকল্পে চৰকাৰে ঘোষণা কৰা লকডাউনৰ সময়ত শিক্ষা বিভাগে মধ্যাহ্ন ভোজনৰ এমাহৰ চাউল ছাত্ৰ ছাত্ৰীৰ ঘৰে ঘৰে গৈ বিতৰণ কৰিবলৈ দিয়া ঘোষণাকো অঙ্গুষ্ঠ দেখুৱাই প্ৰধান শিক্ষক আকবৰ হুছেইনে তিনি মাহৰ চাউল নিজৰ ভঁৰালতে সুমাই থোৱাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। কাগজে কলমে চলি থকা বিদ্যালয়খনত চলিত বছৰটোত এদিনৰ বাবে হোৱা নাই পাঠদান, যাৰ বাবে প্ৰধান শিক্ষক আকবৰ হুছেইনে এই প্ৰতিবেদকক দেখুৱাব নোৱাৰিলে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ চলিত বৰ্ষৰ উপস্থিতিৰ পঞ্জীয়ন বহি। পুৰণি কিছু নথি পত্ৰ আছে প্ৰধান শিক্ষক আকবৰ হুছেইনৰ গৃহত। স্থানীয় লোকৰ অভিযোগ, ঊৰ্ধতম কৰ্তৃপক্ষক সকলো মেনেজ কৰি প্ৰধান শিক্ষকগৰাকীয়ে লুণ্ঠন চলাই আহিছে মধ্যাহ্ন ভোজনৰ চাউলকে ধৰি বিদ্যালয়ৰ নামত অহা আন আন পুঁজি। চকুমুদা কুলিৰ ভাওত বৰক্ষেত্ৰী প্ৰাথমিক শিক্ষাখণ্ডৰ শিক্ষা বিষয়া। লকডাউনৰ পৰিপ্ৰেক্ষিতত বিদ্যালয়সমূহ বন্ধ হৈ থকাৰ অচিলালৈ এইবাৰো প্ৰধান শিক্ষকগৰাকীয়ে সুলভ মূল্যৰ দোকানৰ পৰা বিদ্যালয়ৰ নামত 2 কুইণ্টল 20 কিলোগ্ৰাম চাউল আনি চাউলখিনি পোনে পোনে প্ৰধান শিক্ষকগৰাকীৰ গৃহলৈ নিয়াত জাঙোৰ খাই উঠিছে অঞ্চলটোৰ সচেতন মহল। স্থানীয় লোকৰ অভিযোগ, বিদ্যালয় বুলিবলৈ মাথো ৰান্ধনীগৃহটি দেখুৱাই প্ৰধান শিক্ষকগৰাকীয়ে সৰকাইছে ছাত্ৰ ছাত্ৰীৰ নামত অহা মধ্যাহ্ন ভোজনৰ চাউল। দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীল নীতিৰ কথা ঘোষণা কৰা বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ শিক্ষা বিভাগটোৱে এই ক্ষেত্ৰত কি ব্যৱস্থা লয় সেয়াহে সময়ত লক্ষণীয় হ'ব। মুকালমুৱাৰ পৰা সমৰজিৎ পাঠকৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ। সেইকাৰণে মই আৰু স্কুল বাদ দিছোঁ। মিড ডে মিলৰ এই চাউলখিনি কি হয়? চাউলটো মই আনি দি আছোঁ। কোনে পাই? মই আনি দিছোঁ, অফিচৰ কামখিনি মই চলাই আছোঁ। কিমান দিন আগতে ভগাইছে? কিমান দিন আগতে ভগাইছে চাউলটো? চাউল দে কত দিন আগে ভগাইছ? চাউল কিমান দিন আগতে ভগাইছে? ছাত্ৰ ছাত্ৰী আছে না? আছে। কেইজনমান আছে? তাতো আছে। মাষ্টৰ আহে না নাহে? মাষ্টৰ আগতে আহিছিলে। কেইটা অহা নাই? কেইদিনমান আহে? মেলা দিন কদিন হ'ল? বছৰমান হ'ল। বহুত বছৰ হ'ল? এক বছৰমান হৈছে। মাষ্টৰে অহা নাই? খাদ্য দিয়ে না? খাদ্য দিয়া নাই। মাষ্টৰৰ কি নাম? কি নাম মাষ্টৰৰ? মাষ্টৰৰ কেম্বাছাৰ। কেম্বাছাৰ